জীয়াই তুলিলা মোক জীয়াই তুলিলা মোক জীয়াই তুলিলা এই ৰিক্ত বুকুতে বাসনা ঢালিলা মোৰ তেজে তেজে শিৰে শিৰে বুৱালা প্ৰেমৰ অলকানন্দ শংকুৰাজৰ অলকানন্দা গীতটি শুনি মোৰ এনেকুৱাই অনুভৱ হয় যেতিয়ালৈ ভালপোৱা থাকে তেতিয়ালৈ বুকুত প্ৰেমৰ অলকানন্দা বৈ থাকে কিন্তু যেতিয়া এই ভালপোৱাই জীৱনৰ লগত খেলিব আৰম্ভ কৰে তেতিয়াই সেই অলকানন্দা বৈ থকা বুকুখন উকা হৈ পৰে শূন্যতাই আগুৰি ধৰে চৌদিশে কেৱল সাৰথি হৈ ৰয় বুকুত হাজাৰ সপোন সাঁচি চকু মেলি পাৰ কৰা সেই দীঘল নিৰ্জন ৰাতিবোৰ চালা কি আজব এই প্ৰেম ভালপোৱা বেয়া বস্তু খোৱা ল'ৰা মই ভাল নাপাওঁ বুলি কৈ শাসন কৰা ছোৱালীজনীয়ে এদিন কবিৰ সিং বনাই গুচি যায় ৱাহ বেহেনজী ৱাহ লগৰবোৰৰ দৰেই মোৰ ভালপোৱাও এদিন এষাৰ কথা কৈ মোৰ পৰা আঁতৰি গৈছিল তুমি মোতকৈও ভাল ছোৱালী পাবা ঠিকেই তোমাতকৈ ভাল ছোৱালীটো মই পাই যাম কিন্তু মোৰ তোমাৰ কাৰণেহে বেয়া লাগে কাৰণ তোমাৰ কাৰণে মোতকৈ ভাল আৰু নাপাবা আচলতে কি জানা মোৰ এইখন কলিজা হয় কোনো স্মাৰ্টফোনৰ ৱাইফাই নহয় যে যিকোনো ডিভাইচৰ লগতে কানেক্ট হৈ যাম এতিয়া যদি মোক বিচ্ছেদৰ অনুভৱ আৰু এতিয়াৰ অৱস্থাৰ কথা সোধা হয় মই কি ক'ম ভাৰসাম্যবিহীন টুলুঙা নাওখনৰ যাত্ৰী আজি মই পাৰবিহীন সাগৰখনৰ পথবস্ত্ৰ যাত্ৰী আজি মই চিন্তাবোৰৰ পৰিসীমা বিচাৰি হাহাকাৰ আজি মই এনেকুৱা উত্তৰবিহীন হাজাৰটা প্ৰশ্নৰ স্বাক্ষৰেৰে স্বাক্ষৰিত কৰোঁ মোৰ শব্দৰ দলিচাখন প্ৰশ্নবোৰো সেই দলিচাখনতেই সদায় সজীৱ এটা কথা ভাবিয়েই নিজক সান্তনা দিওঁ সেই দলিচাখনেতো কেতিয়াও প্ৰতাৰণা নকৰে সদায় সেই স্বাক্ষৰবোৰ মোৰ লগতেই থাকিব মোৰ অন্তৰংগ সংগী হৈ